দীর্ঘদিন ধরে মাজুলীত অবস্থান করে আছে কাজিরঙার পর উলাই আহা দুটাকৈ গড়ে গড়ৰ মুক্ত বিচৰণক লৈ আতংকৰ সৃষ্টি হৈছে ৰাইজৰ মাজত বৰ্তমান কৰটি চাপৰিত অবস্থান কৰি আছে এই গড় দুটাই হাতীৰ সহায়ত গড় দুটাক পুনৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ খেদি পঠিওৱাৰ চেষ্টা কৰিছে বন বিভাগে বৰ্তমান কৰটি চাপৰিত অবস্থান কৰি আছে এই গড় দুটাই দীর্ঘদিন ধৰি মাজুলীত অবস্থান কৰি আছে কাজিৰঙাৰ পৰা উলাই আহা এই দুটাকৈ কৰে গড়ৰ মুক্ত বিচৰণক লৈ এতিয়া আতংকৰ সৃষ্টি হৈছে ৰাইজৰ মাজত আৰু বৰ্তমান কৰটি চাপৰিত অবস্থান কৰি আছে এই গড় দুটাই হাতীৰ সহায়ত গড় দুটাক পুনৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ খেদি পঠিওৱাৰ চেষ্টা কৰিছে বন বিভাগে আৰু এই বিষয়ে আমি অধিক জানিবলৈ চেষ্টা কৰিম পুনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে আমাৰ সাংবাদিক ৰঞ্জন বৰা ৰঞ্জন এই গড় দুটাক খেদি পঠিওৱাৰ বাবে কি ব্যৱস্থা লোৱা হৈছে হয় মেদিনী এই মুহূৰ্তত মই মাজুলীৰ কৰটিপাৰৰ সমীপত কাৰ্গিল চাপৰিত উপস্থিত আছোঁ আৰু ইয়াতে দুটাকৈ গড়ে অৱস্থান কৰি আছে বিগত দুমাহ ধৰি মাজুলীৰ বিভিন্ন স্থানত গড় দুটাই সন্ত্ৰাস চলাই আছে আৰু তাৰ মাজতে কেইবাজনো লোকক গড়ে আক্ৰমণ কৰিছে আৰু এই মুহূৰ্তত কালি যিহেতু কাজিৰঙাৰ পৰা দুটাকৈ গড় আহি ইয়াত পাইছেহি গড় ইয়াত বিচৰণ কৰি আছিল আৰু হাতী দুটা কাজিৰঙাৰ পৰা কালি অনা হৈছে ইয়ালৈ আৰু দুটা হাতীৰ নাম হৈছে লক্ষীপ্ৰসাদ আৰু হৰিপ্ৰসাদ দুই ককাই ভাই আহিছে ইয়াৰ পৰা গড় খেদিবলৈ আৰু দুয়োটা হাতী এই মুহূৰ্তত মই দেখুৱাইছোঁ বন বিভাগে হাতী দুটা ইয়াত খাদ্য খাবলৈ দিয়া হৈছে কেইটামান মুহূৰ্তৰ পিছতেই হাতী দুটাক ইয়াত গড় খেদোৱা কামত ইয়াত নিয়োগ কৰা হ'ব আৰু বনকৰ্মীসকলে ইতিমধ্যে সাজু হৈছে আৰু এই মুহূৰ্তত মোৰ সৈতে কেমেৰা পাৰ্চন নৱকৃষ্ণ আছে নৱকৃষ্ণই দেখুৱাব কাজিৰঙাৰ পৰা অহা দুটাকৈ হাতীয়ে মাজুলীৰ যি দুটা গড় আছিলে দীৰ্ঘদিন ধৰি মাজুলীৰ বিভিন্ন স্থানত মুক্ত বিচৰণ কৰি থকা গড় দুটাক খেদিবলৈ ইতিমধ্যে হাতী দুটা ইয়াত সাজু কৰিছে দুয়োটা দঁতাল হাতী ইয়াত আৰু আজিৰে পৰা যিহেতু আউনীতি সত্ৰৰ ভাওনা সমাৰোহ ইয়াৰ পৰা ঠিক 5 কিলোমিটাৰ দূৰতে আউনীতি সত্ৰখন আছে আৰু তাতে আজিৰে পৰা ভাওনা সমাৰোহ হ'ব ভাওনা সমাৰোহলৈ হাজাৰ হাজাৰ দৰ্শক আহিব আৰু সেই দৰ্শকক যাতে গড়ে আক্ৰমণ কৰিব নোৱাৰে আজিৰ দিনটোৰ ভিতৰতে যাতে গড়কেইটা ইয়াৰ পৰা খেদি পঠিয়াব পৰা যায় তাৰ বাবে বন বিভাগে চেষ্টা কৰিব দুয়োটা দঁতাল হাতী লৈ আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ হৰিপ্ৰসাদ আৰু লক্ষীপ্ৰসাদ দুয়োটা হাতী ইয়াত সাজু কৰি দিছে বন বিভাগে আৰু দুয়োটা হাতী ইয়াৰ পৰা লৈ যাব গড় খেদিবলৈ আৰু মই পুনৰ কৈছোঁ যে ইয়াৰ এই যিটো চাপৰি আছে এই চাপৰিতে দুটাকৈ গড়ে মুক্ত বিচৰণ কৰি আছে আৰু এই চাপৰি দুটাৰ পৰা গড় খেদিবলৈ বন বিভাগে চেষ্টা চলাব কেইটামান মুহূৰ্তৰ পিছতেই মই পৰিৱেশ দেখুৱাইছোঁ দুয়োটা গড় ইয়াত বান্ধি থোৱা হৈছে চৰি আছে আৰু ইয়াতে হাতী দুটা বান্ধি ৰখা হৈছে মই নৱকৃষ্ণ পেগু আছে স্থানীয় লোক আছে মই জানিবলৈ চেষ্টা কৰিম দাদা দীৰ্ঘদিন ধৰি ইয়াত গড়ে যিহেতু সন্ত্ৰাস চলাই আছে আৰু আজি গড় দুটা খেদিবলৈ ইয়াত দুয়োটাকৈ হাতী অনা হৈছে কি ক'ব হাতী আনিছে ইয়াৰে তেওঁলোকে গড় খেদাবৰ কাৰণে আনিছে ৰাইজৰ নিৰাপত্তাৰ কাৰণে এতিয়া ইয়াত মানুহ মানে ওলাব পৰা নাই আতংকৰ সৃষ্টি হৈছে আৰু গড়ে তাৰমানে এজন মানুহ মাৰিলে সেই চামগুৰি মৰাৰ পিছত এতিয়া দুজন হাতী লৈ আহিছে কাজিৰঙাৰ পৰা ইয়াৰ পৰা গড় খেদিবৰ কাৰণে আমাৰ ৰাইজ ওলাব পৰা নাই বৰ্তমান ৰাইজ ওলাব পৰা নাইকিয়া গৰু গাই খেতি পথাৰ চব মানে মানুহৰ মানে বন্ধ হৈ গৈছে সেইবাবে হাতী লৈ আহিছে আজি 2টামান বজাৰ পৰা হাতী খেদাৰ ব্যৱস্থা কৰিব মই দেখুৱাইছোঁ দুটাকৈ হাতী ইয়াত বান্ধি ৰখা হৈছে আৰু যিহেতু গড়ে মুক্ত বিচৰণ কৰি আছে দীৰ্ঘদিন ধৰি গড়ে যিহেতু সন্ত্ৰাস চলাই আছে মাজুলীৰ বিভিন্ন স্থানত গতিকে গড় দুটা আজিৰ দিনটোৰ ভিতৰতে খেদি পঠিয়াবৰ বাবে বন বিভাগে যথেষ্ট তেওঁলোকে চেষ্টা কৰিব কাৰণ আজিৰে পৰা ভাওনা সমাৰোহ হাজাৰ হাজাৰ লোক ভাওনা সমাৰোহলৈ আহিব দিনধৰা হওক বা নিশাৰ ভাগতে হওক ভাওনা সমাৰোহলৈ আহিব গতিকে যিকোনো মুহূৰ্তত যাতে গড়ে ৰাইজক আক্ৰমণ কৰিব নোৱাৰে ভাওনা সমাৰোহলৈ অহা দৰ্শকক যাতে আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে বন বিভাগে চেষ্টা চলাব আৰু হাতী দুটা অনাৰ মূল উদ্দেশ্য হৈছে এইটোৱে বিগত 3 দিন ধৰি এই হাতী দুটা কাজিৰঙাৰ পৰা খোজকঢ়াই নদীৰ চাপৰি পাৰ কৰি মাজুলীলৈ অনা হৈছে আৰু আজি বন বিভাগে বিয়লিৰ ভাগত হাতীকেইটা লৈ তেওঁলোকে গড় খেদিবলৈ চেষ্টা কৰিব আৰু এই মুহূৰ্তত পৰিৱেশ মই দেখুৱাইছোঁ যিহেতু যথেষ্ট আতংকিত হৈ আছে জন অৰণ্যত প্ৰৱেশ কৰিছিলে মাজুলীৰ গড় থকা গড়কেইটাই আৰু বিগত 2মাহ ধৰি যিহেতু বিভিন্ন স্থানত গড়কেইটাই আতংকৰ সৃষ্টি কৰিছিলে দাদা হয় আজি এই 2মাহ ধৰি পেলাই এই গড়টোৱে আমাৰ ইয়াত বহুতখিনি অপদয় কৰি আছে আৰু সেয়েহে আমাৰ স্থানীয় ৰাইজে বহুত ভয়ভীত হৈ আছে আৰু সেইকাৰণে আৰু নামনি খণ্ডত এজন মানুহ ইতিমধ্যে মৃত্যু হোৱাৰ পৰা আৰু বেছি ভয় লৈ আহিছে আমি গৰু লক্ষীপ্ৰসাদ আৰু হৰিপ্ৰসাদ হাতীকেইটাৰ নাম কি লক্ষীপ্ৰসাদ আৰু হৰিপ্ৰসাদ ককাই ভাই দুইজন হয় আজি আনি পেলাই কালি আবেলি ইয়াত পোৱাইছেহি আৰু আমি ভাবিছোঁ গড়টো এই স্থানৰ পৰা স্থানান্তৰ কৰি কাজিৰঙালৈ যাতে নিয়ে আৰু সেইটোকে আমি বাঞ্চা কৰিছোঁ আৰু ভাওনা সমাৰোহ আছে সেইকাৰণে ৰাইজে বহুতখিনি ভয়ভীতো হৈ আছে আৰু অতি সোনকালে ইয়াৰ পৰা যেন স্থানান্তৰ কৰিব লাগে
নিশ্চিতভাবে ইয়ার যাতে গড়কেইটা খুব সোনকালে ইয়ার খেদি পঠিয়াব পারে তার রাইজে বন বিভাগে আহ্বান জানাইছে। আর এই মুহূর্তে মানে পরিবেশ দেখাইছো নবকৃষ্ণ পেগু আছে, দুটাক হাতি আছে, এটা হাতি সন্মুখতে আছে, আন একটা হাতি ইয়ার ভিতর খাবলে দিয়া হয়েছে আর জিরণি লোবলে দিয়া হয়েছে। কারণ তিনদিন ধরে কাজিরঙার পর দুইটা হাতিয়ে ইয়ার খোজকাঢ়ি মাজুলিল আহিছে আর নদী পার হয়ে আহিছে, গতি যথেষ্ট ভাগরা হয়েছে দুইটা দতাল হাতি। মই পুনের কোথাও যে লক্ষ্মীপ্রসাদ আর হরিপ্রসাদ নামের কাজিরঙার যে দুটা হাতি আছে, হাতি দুটা প্রশিক্ষণপ্রাপ্ত হাতি, আর হাতি দুটা ইয়ার গড় খেদিবলে অনা হয়েছে। রাস্তা আহতে এটা হাতিয়ে তাত গড় খেদি আহিছে বলে বন বিভাগে আমাকে জানিবলে দিছে। গতি মাজুলীর চাপরি থাকা যে দুটা গড় আছে সেই দুইটা গড় আজি খেদি পঠিয়াবলে চেষ্টা করব বন বিভাগে। লক্ষ্মীপ্রসাদ আর হরিপ্রসাদ কাজিরঙার পর কালি মাজুলি পাইছেহি, গতি দুইটা দতাল হাতি আজি ব্যবহার করব বন বিভাগে, নিরাপত্তারক্ষী থাকিব, বন বিভাগের লোক থাকিব, জেলা প্রশাসনের লোক থাকিব। গতি আজি দিনটির ভিতর যেহেতু আজি ভাওনা সমারোহ আজি বিয়লির পর আরম্ভ হব, গতি ভাওনা সমারোহলে দর্শক অহার পূর্বেই দুইটা হাতিয়ে গড় খেদিবলে চেষ্টা করব বন বিভাগে, তার ইতিমধ্যে প্রস্তুতি সম্পূর্ণ করেছে। গতি এয়া হয়েছে মাজুলীর কোরটিপাড়া থাকা কার্গিল চাপরির পরিবেশ। দুইটা গড় মানে যত উপস্থিত আছো এই চাপরিটির পিছফালে দুইটা গড়ে অবস্থান করে আছে, আর দুইটা গড় খেদিবলে দুইটা হাতি ইয়াত বান্ধি রখা হয়েছে, খাদ্য খাবলে দিয়া হয়েছে, যেহেতু কামত আজি দিনটি কামত লগাব, গতি প্রচুর পরিমাণে হাতি দুইটা খাদ্য খাবলে দিয়া হয়েছে, আর দতাল হাতি ব্যবহার করে আজি বন বিভাগে গড় খেদিবলে চেষ্টা করব। মেদিনী হয় রঞ্জন, আপনার ধন্যবাদ জানাইছো। আর দুটাক হাতির সহায়ত এই গড় দুটা খেদি পথার চেষ্টা করে থাকা হয়েছে। মাজুলীর আমি দৃশ্য আপনাদেরকে দেখাইছো, গড়ৰ মুক্ত বিচরণক লৈ আতঙ্কিত হয়ে পড়েছে স্থানীয় রাইজ, আর বর্তমান করটি চাপরিত অবস্থান করে আছে এই গড় দুটায়। আর এই গড় দুটা খেদি পঠিয়াবলৈ হাতির সহায় লওয়া হয়েছে, দুটাক হাতির সহায়ত এই গড় দুটা খেদি পঠিয়ার চেষ্টা অব্যাহত আছে।